আমি ইমানটো খালে মোৰ কালি ৰাতিপুৱা চুগাৰে ভৰ্তি হৈ যাব আধা কেজি লাগিব মানে খেতি বাতি দিদি বাতি কোনে কৰে মহিলাসকলে কিমান খায় মহিলাসকলে এক থালি খাব পাৰিবনে পাৰিব আপোনালোকক মোৰ ঘৰত পাতিব লাগিব খাব কেনেবা চাব লাগিব এক থালি খাব পাৰিলে নে ইমানটো খাই দিব মানে বেছি তেল ঘিউ এইবিলাক হলে নোৱাৰি আগতে আমাৰ হালধিও নাখাইছিল অকলে অকলে যাব অকলে মাৰি দিম বাবা এইফালে মাৰি দিম চলো মৰাণ ছোৱালী বয়স কিমান বয়সত বিয়া হ'ল এতিয়া অলপ প্ৰফিল আছে বিশ বিশ যেনে পাৰ হয় আপোনাৰ বয়স কিমান বয়স আপোনালোকৰ তাৰ কাৰণটো কি খেতি কৰা মানুহে পাৰে নেকি মহিলা পিছপিনে নোলাইছে এইকেইজনী এইপিনে অলপ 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 বহি দিয়া আগতে অলপ বহি দিয়া অঁ বহি দিয়া বহি দিয়া দুটা গৰু পাতো অঁ এতিয়া বিশ টকা